নমস্কার, ডেমোক্রেসি লাইভৰ বিশেষ মিউজিকেল অনুষ্ঠানলৈ স্বাগতম জনাইছো। আৰু আমাৰ আজিৰ মিউজিকেল অনুষ্ঠানত এগৰাকী অতি প্ৰতিভাশালী কণ্ঠশিল্পী, আজি আমি আমাৰ মঞ্চলৈ লৈ আহিব বিচাৰিছো। আৰু এয়া ইতিমধ্যে আমাৰ ডেমোক্রেসি লাইভৰ স্ক্ৰীণত এয়া হ'ল নয়নিকা হাজৰিকা। তেওঁ ভালেমান দিন মুম্বাইতো আছিলে, চেন্নাইতো আছিলে, আৰু তেওঁৰ সৈতে আমাৰ ব্যক্তিগত চিনাকিৰ বিভিন্ন কথাও ক'ম। আৰু তেওঁৰ প্ৰতিভা আমি প্ৰথম কেতিয়া চিনাক্ত কৰিছিলোঁ, আমাৰ সন্মুখত এগৰাকী কণ্ঠশিল্পী নহয়, তাৰ পূৰ্বৰ এক বেলেগ পৰিচয় আছিলে এই নয়নী। অনুগ্ৰহ কৰি আমাৰ এই লাইভ সম্প্ৰচাৰ আপোনালোকে চাই থাকিব। এতিয়া আমি পুনৰবাৰ জনাইছোঁ যে নয়নিকা আমাৰ বাবে প্ৰথমতে এগৰাকী কণ্ঠশিল্পী নাছিলে। হঠাৎ এদিন এক বিশেষ অনুষ্ঠানৰ পৰা আমাৰ বাবে তেওঁ কণ্ঠশিল্পী হৈ পৰিছিল। ইণ্টাৰেষ্টিং কাহিনী, আমি জানিব লাগিব। আৰু মই মৰম কুমাৰে স্বাগতম জনাইছোঁ, আৰু নয়নিকা মোৰ ভগ্নীসমূহ কথা পাতিম। আমি মিউজিকৰ খবৰ ল'ম আমাৰ এই চমু সাক্ষাৎ প্ৰসংগত, আৰু ডেমোক্ৰেচি লাইভৰ এই বিনম্ৰ প্ৰয়াস যিসকল প্ৰতিভাধৰ কণ্ঠশিল্পী তেওঁলোকৰ জৰিয়তে কিছু সাংগীতিক পৰিৱেশ জীপাল কৰি ৰাখিবলৈ। প্ৰথমতে এটা গীতেৰে আৰম্ভ কৰা যাওক, তাৰপিছত আমি কথা পাতিম। ঠিক আছে বাৰু, মই এটি মোৰ অতি প্ৰিয়, এটি আমাৰ এটি খুব প্ৰিয় গীত এটি। তোমাক মৰমে দেহত তুলিলে ভুকুত দিলে যে কি যে মিঠা মিঠা কেনেকৈ কি যে হৈ গ'ল কলিতি কুহুমে হুৰভি উপচি গ'ল কি যে ভাল লগা তোমাক মৰমে ফুলে কৈ বতাহক লাহিলো কি কৰিলা বতাহে সুধিছে ফুলকি কি কৰিলা ফাগুনে যে হাঁহিছে তুলি দেহত তুলিছে তুলিলে বুকুত দিলে যে কি যে মিঠা মিঠা তোমাক মৰমে। ধন্যবাদ। ঠিকে আছে, নিশ্চিতভাৱে আমাক ইণ্টাৰনেটে সহযোগ কৰিব, কাৰণ আমি এগৰাকী প্ৰতিভাশালী শিল্পীক আজি ৰাইজৰ সৈতে আমি কিছু কথা পাতিব বিচাৰিছোঁ। ঈশ্বৰে নিশ্চয় আমাৰ লগত জাষ্টিচ কৰিব এই ইণ্টাৰনেটৰ সেৱা সুবিধাৰে। ঠিক আছে, এতিয়া আমি অকণমান কথা কওঁ, দৰ্শকসকলে নিশ্চয় জানিব বিচাৰিব নয়নিকা হাজৰিকা কোন। মই মৰম কুমাৰ, মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা সাংবাদিকতা ডিগ্ৰী লোৱাৰ পূৰ্বে মই বজালী কলেজৰ ছাত্ৰ আছিলোঁ, আৰু বৰ্তমান বজালী জিলা, আৰু এই বজালী মহাবিদ্যালয়ৰ প্ৰাণীবিজ্ঞান বিভাগৰ আমি ছাত্ৰ আছিলোঁ। আৰু আমাৰ জুনিয়ৰ আছিলে আজি আমাৰ স্ক্ৰীণত থকা নয়নিকা হাজৰিকা। আৰু এদিন আমাৰ ফ্ৰেছমেন আছিলে, হয়তো নয়নিকা অৰ্থাৎ বেটছৰ ফ্ৰেছাৰ্ছ আছিল বোধহয়। তাত বিভিন্নজনে বিভিন্ন পৰিৱেশন কৰি আছে নিজৰ নিজৰ প্ৰতিভা, আৰু তেতিয়ালৈকে আমি নয়নিকাক বিশেষ সাংঘাতিক চিনি নাপাওঁ, এগৰাকী নৰ্মেল এগৰাকী ষ্টুডেণ্ট হিচাপে। আৰু সিদিনা সেই সময়ত টাইটানিক বিৰাট পপুলাৰ হৈ আছিলে, টাইটানিক চিনেমাখন তাৰ কি তাত এক দুবছৰ আগত আহিছিলে টাইটানিক। আৰু টাইটানিকৰ যিটো টপ নাম্বাৰ হিট নাম্বাৰ নয়নিকাই পৰিৱেশন কৰিছিলে, আৰু নয়নিকাই কৰা সেই পৰিৱেশনৰ পৰাই আমাৰ বাবে নয়নিকা হৈ পৰিছিলে এগৰাকী কণ্ঠশিল্পী। আৰু তেতিয়াৰ পৰা আমি নয়নিকাৰ সেই প্ৰতিভাৰ বিভিন্ন সময়ত হয়তো আমি কলেজৰ পৰা আঁতৰি অহাৰ পিছত বিভিন্ন সময়ত সংযোগ হৈ থাকে, এটা ছেটেলাইট চেনেলত কাম কৰি থকাৰ সময়তো আমি নয়নিকাক পাইছিলোঁ তেনেকৈ। নিশ্চিতভাৱে নয়নিকা আজি দীৰ্ঘদিনৰ মূৰত লগ পাই ভাল লাগিছে। এতিয়া তোমাৰ সংগীতৰ কথা জানিব বিচাৰিম নয়নিকা, তোমাৰ এতিয়া সংগীতৰ কথা কিছুমান জানিব বিচাৰিম। শেহতীয়াকৈ এই ক'ভিডকালীন পৰিৱেশত শিল্পীসকলৰ বাবে কেনেকুৱা মানসিক এটা কষ্ট হৈছে আমি অৱগত হৈছোঁ, তথাপিতো তাৰ মাজেৰে শেহতীয়াকৈ কোনখিনি সংগীত সৃষ্টিত জড়িত হৈ আছা এতিয়া?
মই কোভিডকালীন সময়খিনিত সঁচাকৈ ক'ব গ'লে তাৰমানে শিল্পীসকলৰ কাৰণে বহুত জটিল সময় হৈ পৰিছে। তথাপি তাৰমানে নিজৰ মনটোৰ আত্মবিশ্বাসটো নিজৰ লগত মানে আত্মবিশ্বাসটো দৃঢ় কৰি ৰাখি পিনে আমাৰ সাধনা মই নিজে কৈছোঁ মানে মই নিজৰ সাধনাটো মানে অব্যাহত ৰাখিছিলোঁ, সদায় ৰিয়াজ কৰিছিলোঁ আৰু নিজৰ সৃষ্টিমূলক কিছুমান কাম কৰিবলৈ চেষ্টা কৰিছিলোঁ। হয়, শেহতীয়াকৈ কোনখিনি সংগীতৰ কামত ব্যস্ত থকা গৈছে আমি এইটো প্ৰশ্ন উত্থাপন কৰা গৈছিল আমাৰ ডিজিটিৰ পূৰ্বে, শেহতীয়া সংগীতৰ ব্যস্ততাখিনি অকণমান যদি অৱগত হ'ব পাৰোঁ আমি। মই নিজৰ ৰিয়াজ আৰু নিজৰ প্ৰেক্টিচটো সদায় মই কণ্টিনিউ কৰিছোঁ, মই সাধনাটো মই সদায় কৰোঁ আৰু মানে ৰিয়াজটোত মই বহুত ইম্পৰ্টেঞ্চ দিওঁ পূৰ্ণভাৱে আৰু কিছুমান সৃষ্টিমূলক কাম কৰিছোঁ এই লকডাউনৰ পিৰিয়ডত, দুটি গান ৰিলিজো কৰিলোঁ আৰু সংগীতৰ মানে সংগীতক লগত কিছুমান নতুন নতুন বস্তু শিকিব বা শুনি শিকি আৰু কিছুমান বস্তু আয়ত্ত কৰিব চেষ্টা কৰিছোঁ আৰু তেনেকৈ ব্যস্ত ৰাখোঁ আছোঁ নিজৰ ৰাখিছোঁ নিজকে। আমি কথা পাতিম আৰু এটা গীতৰ মাজলৈ যাওঁ, তোমাৰ নিজৰ সৃষ্টি যিহেতু তুমি নিজে সুৰ কৰা, আমি যিমান দূৰ জানো নিজে গীত লিখা নিজে সুৰ কৰা আৰু চেন্নাইত থাকোঁতেও সুৰ কৰিছিলা, সেই অভিজ্ঞতাখিনি জানিম, তাৰ পূৰ্বে আমি যদি এই মুহূৰ্তত আমি আগবঢ়াব পাৰোঁ। মই হায়দৰাবাদত আছিলোঁ, চেন্নাই নহয় হায়দৰাবাদত আছিলোঁ, হায়দৰাবাদত মই দিল্লী পাব্লিক কাম কৰিছিলোঁ, মই নিজে লিখা ৰঙা নীলা মোৰ সপোন জীৱনৰ বেতুপাত মৰমেৰে আঁকিছো সুবা হে মিঠা মিঠা মাতেৰে বান্ধি মৰম এনা জৰি মিঠা মিঠা মাতেৰে বান্ধি মৰম এনা জৰি উৰণিয়াম উৰি পৃথিৱী চাব খোজো পাখি মেলি দূৰণিলে উৰিব খোজো তুলিকাৰে ৰস সপোনবোৰ জীৱন্ত কৰিব খোজো উৰণিয়াম উৰি উৰি চুব খোজো হৌ উৰণিয়াম দেখিবা ততে উমলা হৈ দেউকা মেলি উৰিব খোজো হাতে হাতে ধৰি উৰিব অতি সুন্দৰ কণ্ঠ আৰু ইতিমধ্যে আমি অৱগত কৰা অনুসৰি যে এগৰাকী প্ৰতিভাশালী
কণ্ঠশিল্পীর সহ আজি আমার এই সাক্ষাৎ প্রসঙ্গ আর আমি কোয়া সেই কথার ন্যায্যতা প্রমাণ করে পুনর্বার নয়নিকায় তেওঁৰ অপূর্ব কণ্ঠ আমি ইতিমধ্যে কৈছো আমার বাবে প্রথমতে একটা ব্রিলিয়েন্ট স্টুডেন্ট আছিল প্রাণীবিজ্ঞানের স্নাতকোত্তর ডিগ্রিধারী গুয়াহাটী বিশ্ববিদ্যালয়ের আর সংগীতগত সমান্তরালভাবে আগবাই লই গেছে। এটা আমি যেহেতু কোভিডকালীন সময় আছো আর শিল্পী সকল কেনেকটা সমস্যা বা কেনেকটা মানসিক বিষাদগ্রস্ততা অবগত হম সংগীতশিল্পী বুলিয়ে নহয় যিকোনো ব্যক্তিরে যে স্বাভাবিক কাম যদি কাম করে তেও সন্তুষ্টি লাভ করে সেই কামটো যেটা বাধাগ্রস্ত হয় মনের গতিশীলতা যেটা হ্রাস পায় যে আমার ছাত্র ছাত্রী সকল আজি ঘর সুমাই থাকবলগা হয়েছে একটা মানসিক স্থিতিশীলতা আই পড়েছে গতিশীলতা স্তব্ধ হয়ে গেছে। তো শিল্পী সকলেও এই স্বাভাবিক যে প্রক্রিয়া সংগীতের স্বাভাবিক প্রক্রিয়ার ইচ্ছা থাকা সত্ত্বেও ব্যস্ত থাকি পড়া নাই, হয়তো আমি অক্সিজেন লো জিয়াই আছো প্রাণীবিজ্ঞানের নিয়ম অনুসারে আমি অক্সিজেন লই আছো জিয়াই আছো, কিন্তু তোমালোকর কারণে বা শিল্পী সকলের কারণে মূল অক্সিজেন সংগীত, যেহেতু এই পরিবেশত এই সংগীতের সুধা পান করা রাইজক সেই সুধা বিলুয়া বা নিজে সংগীত চর্চা করা বা যেটা ওপেন স্টেজ বা বিভিন্ন পরিবেশনত আগবাড়ি যাওয়াটো একটা নর্মেলসি ব্যাহত হয়েছে। তো এই নর্মেলসি ব্যাহত হওয়া বা স্বাভাবিক অবস্থা ব্যাহত হওয়া কথাখিনিয়ে শিল্পী হিসাবে তোমাক ব্যক্তিগতভাবে কোনখিনি একটা দুঃখ দি আছে আর ইয়ার পর মুক্তির কেনেকুৱা আশা এই মুহূর্তে রাখি আছে? সঁচা কথা কব গেলে মই দুঃখ কৰি থাকা নাই, একচুয়ালি মই নিজৰ মনৰ দৃঢ়তাটো মই অব্যাহত ৰাখিছো আৰু মই ভাবিছো অলপমান বেয়া সময় আহিছে বা আমি ষ্টেজ পোৱা নাই বা প্লেটফৰ্ম পোৱা নাই এতিয়া সুবিধা মানে সুবিধা হোৱা নাই এনেকে কৰিবলৈ, কিন্তু মিডিয়াৰ থ্ৰুদিও অলপমান কিছু কিছু কাম কৰিব পাৰোঁ আমি শিল্পীসকলে, আমি কৰি আহিছো আৰু বহুত শিল্পীয়ে কৰিছে নিজৰ ঘৰতে, তেওঁলোকে নিজৰ নিজৰ কিছু ভিডিঅ' কৰিছে বা নিজৰ কাম মানে তেওঁলোকে নিজৰ ঘৰৰ পৰাই বহুত কাম কৰিছে বহুতে, গতিকে নিজৰ মনৰ যিটো মানে সাহস যিটো এইটো হেৰুৱাব নালাগিব আৰু মানে আগবাঢ়ি যাব লাগিব, কাৰণ সময় উকলি যাব বুলি মোৰ এটা বিশ্বাস, কাৰণ সময় ভাল সময় আহিব বুলি ভাবোঁ আৰু কিন্তু নিজৰ আত্মবিশ্বাসটো সদায় ৰাখিব লাগিব হেৰুৱাব। একচুৱেলি মানে মই মুম্বাইত যেতিয়া আছিলোঁ তেতিয়া বহুত ষ্ট্ৰাগল দেখিলোঁ মানে জীৱনত, মানে বহুত ষ্ট্ৰাগল হয় আৰু শিল্পী বহুত থাকে, বহুত ভাল ভাল শিল্পী থাকে, তেওঁলোকৰ বহুত চাফাৰিংছ আৰু ষ্ট্ৰাগল মই নিজেও বহুত ষ্ট্ৰাগল কৰিছোঁ, গতিকে মই মোৰ কাৰণে এইখিনি মানে মই কম বুলি ভাবো, কারণ ঘরের ভিতরতে নিজের ফ্যামিলির লগতে আছো, বহুত কথা এনেও চাকরি করেছিল বেশি সময় দিব পৰা নাছিলো, কিন্তু এতিয়া সময় দিব পাৰিছো, নিজের ছবিও আঁকিছো মানে গানের কামও কৰিব পাৰিছো, মোৰ মতে মানে মই এটা পজিটিভলি লৈছো আৰু ভাল সময় কাৰণে অপেক্ষা নিশ্চয় কৰিছো, কিন্তু মানে এই মানে নিজক হারি যাব দিয়া নাই আৰু মানে গানের কাম কৰি থাকে, আৰু মিউজিকটো এনেকুৱা বস্তু যি মানে বহুত সাহস দিয়ে আর প্রেরণা দিয়ে, গতিকে মিউজিক লগত আছে যেতিয়া হারি যোৱা নাই আর শিল্পী সকলেও হারি যাওয়া না হারি যাব না লাগে, একচুয়ালি কারণ ভাল সময় আহিব আমি আকো স্টেজ পাম এটা আশা করছি।